নমস্কার স্টুডিওত মই ঋতুমণি চেতিয়া দেওবাৰে দিল্লীত অনুষ্ঠিত হ'ব নীতি আয়োগৰ বৈঠক আৰু এই নীতি আয়োগৰ বৈঠক বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে কিন্তু কিয় এই কথা ঘোষণা কৰিলে এই মুহূৰ্তত জনাইছো গুৰুত্বপূৰ্ণ খবৰটো দেওবাৰে অনুষ্ঠিত হ'ব নীতি আয়োগৰ বৈঠক দিল্লীত অনুষ্ঠিত হ'ব এই বৈঠক নীতি আয়োগৰ বৈঠক বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে তেওঁ কেইবাটাও অভিযোগ উত্থাপন কৰিছে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত বিভেদকামী নীতি চলি থকাৰ অভিযোগ উত্থাপন কৰে তেলেংগানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যসমূহৰ উমৈহতীয়া বিকাশ হলেহে দেশ আগুৱাই যাব বুলি এক পত্ৰযোগে ক্ষোভ প্ৰকাশ কৰিছে চন্দ্ৰশেখৰ ৰাওৱে দিল্লীত যে অনুষ্ঠিত হ'বলগীয়া আছে নীতি আয়োগৰ বৈঠক সেই নীতি আয়োগৰ বৈঠক বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব গুৰুত্বপূৰ্ণ বৈঠকখন আৰু এই বৈঠকত কেইবাটাও বিষয়ত আলোচনা কৰা হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত কৃষি শিক্ষাসহ বিভিন্ন বিষয়ে আলোচনা কৰা হ'ব নীতি আয়োগৰ সপ্তমখন বৈঠক দিল্লীত অনুষ্ঠিত হ'ব দেওবাৰে আৰু এই বৈঠকখনত বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় কেন্দ্ৰ কৰি আলোচনা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু এই বৈঠকত দেশৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব নীতি আয়োগৰ বৈঠক বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে এক বিশেষ পত্ৰযোগে ক্ষোভ প্ৰকাশ কৰিছে চন্দ্ৰশেখৰ ৰাওৱে তেওঁ কৈছে ৰাজ্যসমূহৰ উমৈহতীয়া বিকাশ হলেহে দেশ আগুৱাই যাব বুলি কৈছে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত বিভেদকামী নীতি চলি থকাৰ অভিযোগ উত্থাপন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এবাৰ দিল্লীত অনুষ্ঠিত হ'ব নীতি আয়োগৰ বৈঠক আৰু এই বৈঠকখন প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰা হ'ব কৃষি শিক্ষাসহ বিভিন্ন বিষয়ত আলোচনা কৰা হ'ব এই বৈঠকত দেশৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব কিন্তু এই বৈঠকক এতিয়া বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে এক পত্ৰযোগে ক্ষোভ প্ৰকাশ কৰিছে ৰাজ্যসমূহৰ উমৈহতীয়া বিকাশ হলেহে দেশ আগুৱাই যাব বুলি এক পত্ৰযোগে ক্ষোভ প্ৰকাশ কৰিছে ইয়াৰ বাহিৰেও কেইবাটাও অভিযোগ উত্থাপন কৰিছে তেওঁ কৈছে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত বিভেদকামী নীতি চলি থকাৰ অভিযোগ উত্থাপন কৰিছে দেওবাৰে দিল্লীত অনুষ্ঠিত হ'বলগীয়া যি নীতি আয়োগ বৈঠক নীতি আয়োগৰ বৈঠক বৰ্জন কৰাৰ কথা ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে যি বৈঠকত উপস্থিত থাকিব দেশৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী আৰু কেইবাটাও বিষয় সন্দৰ্ভত আলোচনা কৰা হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত কৃষি শিক্ষাসহ বিভিন্ন বিষয়ে আলোচনা কৰা হ'ব আৰু এই যি নীতি আয়োগ বৈঠক অনুষ্ঠিত হ'ব দিল্লীত এই নীতি আয়োগ বৰ্জন কৰাৰ কথা ঘোষণা কৰিলে এক পত্ৰযোগে ক্ষোভ প্ৰকাশ কৰি ঘোষণা কৰিছে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে